নমস্কাৰ জ্যোতিষ ব্লগৰ নতুন ৰেচিপি লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি মই আপোনালোকৰ বাবে এটা সুন্দৰ চাটনি ৰেচিপি আনিছোঁ। আৰু যিটো বস্তু ৰেচিপি আনিছোঁ বহুত হেল্দি হয়। এতিয়া আমাৰ অসমত প্ৰচুৰ পৰিমাণে পোৱা মধুৰিৰ চাটনি লৈ আনিছোঁ আৰু কেনেকৈনো বনালোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ। আহক, এয়া ঘৰৰ মধুৰি, কেঁচা মধুৰি লৈছোঁ, পকা নাই লোৱা। আৰু মধুৰিখিনি এতিয়া ভালদৰে কাটি ল'ম। গুটিটো আঁতৰাই ল'ব লাগিব, কাৰণ গুটিখিনি মিক্সিত পিচিব লাগিব যে পিচ নাখাব, আৰু গুটিখিনি থাকিলে চাটনিটো খাই ভালো নালাগিব। সেয়েহে গুটিখিনি ভিডিঅ'টোত দেখুওৱাৰ দৰে উলিয়াই ল'লোঁ আৰু সৰু সৰুকৈ কাটি ল'ম যিহেতু মিক্সিত পিচিম। সেয়া মধুৰিখিনি সৰু সৰুকৈ কাটি ল'লোঁ আৰু এতিয়া মিক্সিত প্ৰথম পিহি ল'ম। এয়া মধুৰিখিনি দি দিছোঁ মিক্সিত, নহৰু দিছোঁ কেইফুটামান, চাটনিত নহৰু নহ'লে ভাল নালাগে। সেইদৰে আদাও দিছোঁ, কেঁচা জলকীয়া কেইটামান, মানধনিয়া দিছোঁ, কিন্তু মানধনিয়া বা ধনিয়া কেইটামান সৰহ হ'ব লাগে, তেতিয়া বেছি ভাল লাগে। আৰু নহ'লেও কোনো কথা নাই, নিমখ সোৱাদ অনুসৰি দিছোঁ, নেমু টেঙা দিছোঁ। চাটনিত আচলতে টেঙা নহ'লে ভাল নালাগে, জ্বলা টেঙা গোটেইকেইটাই লাগে, গতিকে দিছোঁ। আৰু অকণমান পানী দিছোঁ, পানী নিদিলে পিচ নাখাব যে। আৰু এয়া পিচি ল'লোঁ যে সুন্দৰভাৱে গোটেইখিনি পিচা গৈছে। এতিয়া বাতিটোৰ পৰা উলিয়াই ল'লোঁ আৰু অকণমানি এখন সৰু হেতাত অকণমান তেল দি ল'লোঁ গেছত, আৰু তাত এতিয়া শুকান জলকীয়া দি দিলোঁ। চাব দেই, শুকান জলকীয়া দিলোঁ আৰু লগতে কেইটামান বগা সৰিয়হ দি দিলোঁ। এয়া বগা সৰিয়হ সৰু চামুচে এচামুচ দিছোঁ আৰু, লগালগ গেছটো অফ কৰি দিলোঁ, কাৰণ বগা সৰিয়হখিনি দি দিয়াৰ লগে লগে ফুটিব যে। আৰু এইখিনি গৰমে গৰমে চাটনিখিনি যে পিচি লৈছিলোঁ তাৰ ওপৰত দি দিলোঁ। এইদৰে যদি আপুনি দিয়ে চাটনিটো খাবলৈ খুবেই টেষ্টি হয়, আৰু মধুৰিৰ চাটনি বুলি আপুনি গমেই নাপাব, বনাই খাব, বহুত হেল্দিও হয় মধুৰিটো আমাৰ স্বাস্থ্যৰ কাৰণে। আৰু বন্ধুসকল, আজি ভিডিঅ'টো চাই কেনে পালে? যদি ভিডিঅ'টো চাই লাইক ভাল পালে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু জ্যোতিষ ব্লগ চেনেলটো যদি সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি ল'ব, আৰু আহিবলগীয়া ভিডিঅ'সমূহ পাই থাকিবলৈ কাকতে থকা বেল আইকনটো টিপি দিব। ধন্যবাদ।